আপোনাকে স্বাগতম জনায় AWN 24 নিউজৰ ষ্টুডিঅ'ত মই ঝৰ্ণা। আজি দেওবৰীয়া বিশেষ অনুষ্ঠানত আপোনালোকলৈ লৈ আহিছোঁ ঢকুৱাখানাৰ এগৰাকী শিল্পীৰ ওপৰত আমি যুগুত কৰা এক বিশেষ প্ৰতিবেদন। কত জোৱানৰ মৃত্যু হ'ল, কাৰ জীৱন যৌৱন গ'ল, সেই মৃত্যু অপৰা যে তেনে মৃতক নহলো মই কিয়। কত জোৱানৰ মৃত্যু হ'ল, কাৰ জীৱন যৌৱন গ'ল, সেই মৃত্যু অপৰা যে তেনে মৃতক নহলো মই কিয়। কত জোৱানৰ মৃত্যু হ'ল। আহক আমি সকলোৱে উপভোগ কৰোঁ ঢকুৱাখানাৰ 2 নং বাটমাৰি গাঁৱৰ মহিলা জ্যোতিকা শইকীয়াৰ কণ্ঠৰ যাদু। কৰ্মব্যস্ততায়ো সাৰ মনাব নোৱাৰা ঢকুৱাখানাৰ 2 নং বাটমাৰীৰ এগৰাকী গৃহিণী, নাম জ্যোতিকা শইকীয়া। এইগৰাকী গৃহিণীৰ শিৰাই শিৰাই প্ৰবাহিত হৈ আছে সংগীত। দুটাকৈ ল'ৰা সন্তানৰ মাতৃ জ্যোতিকাই পৰিয়ালৰ সমস্ত দায়িত্ব পালন কৰাৰ সমান্তৰালভাৱে আগবঢ়াই নিবলৈ সক্ষম হৈছে নিজৰ প্ৰতিভা। এই ক্ষেত্ৰত প্ৰতি মুহূৰ্ততে ছাৰ দৰে থাকি সহযোগ কৰে জ্যোতিকাৰ স্বামী দীপৰঞ্জন শইকীয়াই। ইতিমধ্যে বিভিন্ন মঞ্চত গীত পৰিৱেশন কৰি জ্যোতিকাই দৰ্শকৰ বিপুল সমাদৰ লাভ কৰিবলৈ সক্ষম হৈছে। মোৰ নিজৰ হেৰিৰ ফালৰ পৰা যিমানখিনি পাৰি মানে সিমানখিনি আগবঢ়াই নিছোঁ। আৰু কেনেধৰণে মানে এই প্ৰতিষ্ঠা লাভ কৰিব পাৰে তাত মানে মই গুৰুত্ব দি পিনি আগবঢ়াই নি আছোঁ আৰু বৰ্তমানলৈকে। আৰু ভৱিষ্যতে আৰু কেনে কিমানখিনি কি কৰিব পাৰোঁ চাওঁ আৰু। এওঁ এনেই সৰুৰ পৰাই জড়িত হৈ আছিলে, কিন্তু মাজতে বিয়া পতাৰ পিছৰ পৰাই অলপ আঁতৰি থাকিব লগা হ'ল। কিছুমান এনে বিভিন্ন পাৰিবাৰিক ক্ষেত্ৰতে মানে জড়িত হৈ থাকিবলগীয়া হোৱাৰ কাৰণে মানে সংগীতৰ ক্ষেত্ৰখনৰ পৰা অলপ আঁতৰি থাকিব লগা হ'ল। বৰ্তমান এতিয়া আকৌ মোৰ ফালৰ পৰা মই অলপ মানে এওঁক উৎসাহ যোগাইছোঁ আৰু তেওঁ নিজেও যথেষ্ট যিমান পাৰে কষ্ট কৰিছে। এনেধৰণে মানে বৰ্তমান আগবাঢ়ি গৈ আছে আৰু আৰু আগলৈ যাবৰ কাৰণে মই যিমান পাৰোঁ সহায় কৰি যাম বুলি মই নিজে ভাবি আছোঁ মানে। সম্পূৰ্ণ নিজাকৈ সংগীত চৰ্চা অব্যাহত ৰাখিছে যদিও এতিয়ালৈকে সংগীতৰ ক্ষেত্ৰখনত কোনো ধৰণৰ বিশেষ সুবিধা লাভ কৰিবলৈ সক্ষম হোৱা নাই এইগৰাকী কণ্ঠশিল্পী। মই সৰুৰ পৰা গান গাইছিলোঁ, কিন্তু অলপ দিন বিয়া পতাৰ পিছত আঁতৰি থাকিবলগীয়া হ'ল। এতিয়া আকৌ আহিছোঁ, কিমান দূৰ আগবাঢ়িব পাৰোঁ। এওঁ মোক বহুত উৎসাহ যোগায় আৰু বহুতখিনি মানে তেওঁ মানে মোতকৈ বেছিহে আগবঢ়া এইবিলাকত। মই ক'ৰবালৈ নাযাওঁ বুলি ক'লেও মানে নকৰোঁ বুলি ক'লেও তেওঁ মোক জোৰ জবৰদস্তি লৈ যায়, পঠিয়ায়। নিজে যাব নোৱাৰিলেও আৰু যাব পাৰিলেতো লগতে যায়। তেনেকৈ তেওঁ মোক বহুতখিনি সহায় কৰিছে। ভৱিষ্যতে নিজকে প্ৰতিষ্ঠা লাভ কৰাম বুলি ভাবিছোঁ। এতিয়া কি হয়, কিমান দূৰ যাব পাৰোঁ, কিমান কি কৰিব পাৰোঁ, এতিয়ালৈকে মই সাৰেগামা পাত গৈছিলোঁ, ইণ্ডিয়ান আইডল গৈছিলোঁ, 2-3টা ৰাউণ্ডলৈকে চিলেক্ট হ'লোঁ। তাৰপিছত আকৌ বেক মানে হেৰি হৈ গ'লোঁ। তাৰপিছত অসমীয়া এনেকৈ ভইচ অফ লখিমপুৰ তাৰ টপ 10ত থাকিলোঁ। তাৰপিছত ভইচ অফ সুবৰ্ণচৰী এতিয়া ফাইনেল। তাৰপিছত এনেই ওচৰৰ সৰু সুৰা প্ৰগ্ৰেমবিলাক পূজা চূজা সেইবিলাকত তেনেকৈ গৈ মেলি থাকোঁ আৰু। অসুবিধাটো হয়, হ'লেও সেইবিলাক মই অসুবিধা বুলি নাভাবোঁ। আগবাঢ়ি যাবলৈ হ'লে অসুবিধাটো পাৰ কৰিয়ে যাব লাগিব ন, সেইকাৰণে মই সেইবোৰ ইমান গুৰুত্ব নিদিওঁ। মই গিলামৰা সংগীত মহাবিদ্যালয়ত বৰ্তমান 4th ইয়াৰ। মানে এৰা ধৰাৰ মাজে গৈ গৈ ইমানখিনি পাইছোঁগৈ আৰু। নহ'লে একেলগে গৈ থকা হ'লেতো কেতিয়াবা ল'ৰা ছোৱালী কিবা কিবি বোলে সমস্যা হেৰি হোৱাৰ কাৰণে বেক হৈ যোৱা হৈছে। নহ'লে মই ইমান দিনা তাৰ পৰা বাৰু আজৰিয়ে হ'লোহেঁতেন, কিন্তু হ'লেও মই এতিয়া কৰি আছোঁ। জ্যোতিকা শইকীয়াৰ ফেচবুক পষ্টত তেখেতৰ সংগীতৰ প্ৰতিভা প্ৰত্যক্ষ কৰাৰ পাছত AWN 24 নিউজৰ প্ৰতিনিধিয়ে এইগৰাকী সুললিত কণ্ঠৰ গায়িকাক লগ ধৰি দৰ্শকৰ বাবে যুগুতাই আনিলে এই বিশেষ প্ৰতিবেদন। তুমি আহিবা বুলি বাৰে বাৰে মই, তুমি আহিবা বুলি বাৰে বাৰে মই, পদূলি মুখলৈ চাওঁ
এই প্ৰতিবেদনৰ যোগেদি এইগৰাকী লোকচক্ষুৰ আঁৰত থকা কণ্ঠশিল্পীক বহল ভিত্তিত চিনাকি কৰি দিয়াৰ আমাৰ এক প্ৰয়াস কৰিলোঁ।
দৰ্শকে এই বিশেষ প্ৰতিবেদনখন আকোৱালি লৈ জ্যোতিকা শইকীয়াক উৎসাহিত কৰিলে আমাৰ এই প্ৰচেষ্টাই সাৰ্থকতা লাভ কৰিব। নিউজ ডেস্ক ৰিপৰ্টছ AWN 24 নিউজ।